হেল্ল' বন্ধুবন্ধুসকল, জনপ্ৰিয় অভিনেত্ৰী প্ৰিয়ম পল্লৱী আপোনালোকৰ বাৰু প্ৰিয় অভিনেত্ৰীনে নিশ্চয় তলত কমেণ্ট এটা কৰি জনাব। বৰ্তমান প্ৰিয়ম পল্লৱী ৰং টিভিত সম্প্ৰচাৰিত হৈ থকা বৰষুণ ধাৰাবাহিকখনত মুখ্য চৰিত্ৰত অভিনয় কৰি আছে। আজিৰ এই ভিডিঅ'টোত আপোনালোকে জানিব পাৰিব প্ৰিয়ম পল্লৱীৰ নিজৰ সম্পূৰ্ণ পৰিয়ালটিৰ বিষয়ে। যদি আপোনালোকেও জানিব বিচাৰে প্ৰিয়ম পল্লৱীৰ পৰিয়ালটিক, তেনেহ'লে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব আৰু এনেদৰে আগলৈ ভিডিঅ'সমূহ পাই যাবলৈ চেনেলটি ছাবস্ক্রাইব কৰি বেল নটিফিকেশ্যনটো অল কৰি ৰাখিব। গতিকে বলক এতিয়া ভিডিঅ'টোলৈ আগবাঢ়ো। বন্ধু বান্ধৱীসকল, আপোনালোকক জনাওঁ যে প্ৰিয়ম পল্লৱী কাশ্যপৰ পৰিয়ালৰ মুঠ সদস্যৰ সংখ্যা হৈছে 6। মাক দেউতাকৰ লগতে এগৰাকী বায়েক, এগৰাকী ভনীয়েক আৰু এগৰাকী ভায়েক আছে। এয়া প্ৰিয়ম পল্লৱীৰ ডাঙৰ বায়েক চিন্ময়ী দাস, তেখেতক ঘৰত চুমি বুলি মতা হয়। তেখেতৰ হাজবেণ্ডৰ নাম হৈছে ৰাতুল পাচনি। তেখেতসকলৰ এটি কন্যা সন্তান আছে, কন্যা সন্তানটিৰ নাম হৈছে জেন্নি পাচনি। এয়া মাহী প্ৰিয়ম পল্লৱীৰ কোলাত জেন্নি, এয়া মোমায়েক বিশ্বজিৎ কাশ্যপৰ কোলাত জেন্নি, এয়া ককা আৰু আইতাকৰ সৈতে জেন্নি, আৰু এয়া সৰু মাহীয়েক কৃতাঞ্জলি আৰু মাকৰ কোলাত জেন্নি। জেন্নিৰ সম্পূৰ্ণ নাম হৈছে জাহ্নৱী পাচনি। প্ৰিয়ম পল্লৱী মাজু মাহীয়েক হয় জেন্নিৰ। প্ৰিয়ম পল্লৱীৰ সৰু ভণ্টী কৃতাঞ্জলি দাস, তেখেতৰো বিয়া হৈ গৈছে এয়া বাওফলৰ গৰাকী তেখেতৰ স্বামী। এয়া তিনিওগৰাকী বাই ভনী। এয়া প্ৰিয়ম পল্লৱীৰ ভাইটি বিশ্বজিৎ কাশ্যপ। এয়া প্ৰিয়ম পল্লৱীৰ দুইগৰাকী মা, নিজৰ মা আৰু শাহুমা। এয়া প্ৰিয়ম পল্লৱীৰ হাজবেণ্ড ভৃগু কাশ্যপ। এয়া প্ৰিয়ম পল্লৱীৰ শাহু আৰু শহুৰ দেউতা। লগতে এয়া হৈছে প্ৰিয়ম পল্লৱীৰ শহুৰৰ ঘৰখনৰ পৰিয়ালবৰ্গ। চ' ভিডিঅ'টো ইমানেই আছিল। বন্ধু বান্ধৱীসকল, আপোনালোকে জনাব প্ৰিয়ম পল্লৱী কাশ্যপৰ পৰিয়ালবৰ্গৰ সৈতে চিনাকি হৈ আপোনালোকৰ কেনেকুৱা লাগিল তলত কমেণ্ট এটা কৰি জনাব নাপাহৰিব। চ' ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব। যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰোঁ, বেল নটিফিকেশ্যনটো দবাই ৰাখিব, কিয়নো মই এনেদৰে ভিডিঅ'সমূহ দিলে আপোনালোকে সকলোতকৈ আগতেই চাব পাৰিব। চ' আজিৰ ভিডিঅ'টো ইমানেই, আকৌ এটি নতুন ভিডিঅ'ত লগ পাম।